ফ্ৰেণ্ডস আজি মই এটা বস্তুৰ ওপৰত আছোঁ এইটো আগৰ দিনৰ মানুহে ব্যৱহাৰ কৰিছিল এইখন শাহু হয় আগৰ দিনত মানে দলং নাছিল প্ৰায় আগৰ দিনৰ মানুহে এই শাহুখন ব্যৱহাৰ কৰিছিল ইপাৰৰ পৰা সিপাৰলৈ অহা যোৱা কৰিবৰ কাৰণে এইটো নদী দেখিছে এইটো নদীৰ নাম কলাজল নদী আৰু এইটো নদীৰ সিপাৰে যাই আছোঁ সিপাৰে যাই আজি আপোনালোকক এটা বস্তু দেখুৱাম কিছুমান জেগাত ভূঁই ৰোৱা শেষ হৈ গৈছে আৰু কিছুমানত ভূঁই ৰুই আছে আমাৰ তাত আমাৰ ইফালে আধাখিনি শেষ হৈ গৈছে আৰু আধাখিনি ভূঁই ৰুই আছে ভূঁই ৰোৱা আজি আপোনালোকক দেখুৱাম হাই ফ্ৰেণ্ডছ নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল এতিয়া বলক শাখখন পাৰ হৈ যাওঁ ফ্ৰেণ্ড বহুত দৃশ্যত শাখখন পাৰ হৈছোঁ ভয় লাগিছে বহুত কাৰণ ইয়াৰ পৰা যদি পৰি যাওঁ মই বেছি বাছ মোবাইলটো শেষ হৈ যাব আৰু এতিয়া মই নদীৰ সোঁমাজৰ পৰা দেখুৱাই আছোঁ আৰু এই নদীটোত বহুত মাছ মৰা হয় অলপ আগতে মই এটা ভিডিঅ' বনাইছিলোঁ মাছৰ মানে বৰশীৰ বহুত বৰশী প্ৰায় 200-250 মান বৰশী হ'ব অকল ৰূপচন্দা ডাগিলৰ পৰা 1.5 কিলোলৈ হ'ব ৰূপচন্দা ডিছক্ৰিপশ্যনত ভিডিঅ' লিংকটো থাকিব আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব আৰু মোৰ পিছে পিছে দীপিন্দা আহি আছে চাওক এডাল এডাল বাঁহৰ ওপৰেৰে পাৰ হৈ আছোঁ ইমান সহজ নহয় তথাপি আহিছোঁ এটা নতুন বস্তুত উঠিছোঁ কাৰণ আজিকালি দলঙে দলং কিন্তু শাহুৰ প্ৰচলন নোহোৱা হৈ গৈছে দলং আছে বহুত দূৰ হয় এইফালে তাৰমানে শ্বৰ্ট কাটিং ছিষ্টেম দিছে সেইকাৰণে শাহু দিছে এইফালে খেতিয়কসকলে বা মাছমৰীয়াবোৰে এই মাজো কৰে মানুহৰ সুবিধা হয় সেইফালে বহুত বহুত দূৰ ঘূৰি যাব লাগিব সেইফালে বিন্দা চাওক পাৰ হৈ আছে লাগিছে কিন্তু বহুত ভয় লাগিছে আজি প্ৰথম এনেদৰে শাহুৰে পাৰ হৈ আছো আৰু এটা চিক্ৰেট কথা জানে নে নাজানে দিবেন্দাই কিন্তু সাঁতুৰিব নাজানে মই তেনেকৈ সাঁতুৰিব নাজানো সেইকাৰণে আৰু ইয়াতে ইয়াতে যদি পৰে এই নদীতে থাকি যাব আৰু ৰাম নাম চৈতে হৈ যাব চাওক কেডাল বাঁহৰ ওপৰেৰে এইফালে ভৰি দি আছে আৰু এইফালে ধৰি আছে আৰু এইবোৰ চাওক এই কঠীয়া বোলে এই আইতাজনে ভূঁই ৰুই আছে আৰু ইয়াতে চাওক এজন ককা আলি দি আছে মানে পথাৰৰ যিটো আলি সেই আলিটো দি আছে আলিটো নতুনকে বান্ধি আছে আৰু আগৰ ফালে আছে আগৰ ফালে মই যাই দেখুৱাই আছো আগৰ ফালে